ভগৱতে বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশ্যন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল যিবোৰ দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় বন্ধুসকল আজি আমি শুক্ৰ দেৱতা বৃষ লগ্নত যতে নাথাকক কিয় বৃষ লগ্নত বৃষ ৰাশিত থাকিব পাৰে মিথুনত থাকিব পাৰে কৰ্কটত থাকিব পাৰে এনেকে গোটেইকেইটা ভাৱত আপ টু মেঘ ৰাশিলৈকে যতে নাথাকক কেনে ৰিজাল্ট দিব তাৰ ওপৰত আলোচনা কৰিম আৰু মনত ৰাখিব শুক্ৰ দেৱতাৰ এটাই দৃষ্টি থাকে শুক্ৰ দেৱতা য'ত বহে তাৰ পৰা সপ্তম দৃষ্টি আহক তেনেহ'লে আজি আমি শুক্ৰ দেৱতাৰ বৃষ লগ্নত 12টা ভাৱত কেনে ৰিজাল্ট দিব তাৰ ওপৰত আলোচনা কৰিম বৃষ লগ্নত শুক্ৰ দেৱতা যদি বৃষ ৰাশিত থাকে মিথুন ৰাশিত থাকে কৰ্কট ৰাশিত থাকে সিংহ ৰাশিত থাকে আপটো এনেকৈ ঘূৰি ঘূৰি মেঘ ৰাশিত য'তে নাথাকক কিয় কেনেকুৱা ধৰণৰ ৰিজাল্ট আহিব আমি তাৰ ওপৰত আজি আলোচনা কৰিম বেছিক ৰিজাল্ট হয় আৰম্ভণিৰ চেপ্টাৰ হয় আপোনালোকে জানা দৰকাৰ মনত ৰাখিব শুক্ৰ দেৱতা য'ত থাকে তাৰ পৰা সপ্তম দৃষ্টি দিব লগ্নত যদি শুক্ৰ দেৱতা থাকে তেওঁৰ সপ্তম দৃষ্টি বৃশ্চিক ৰাশিত পৰিব শুক্ৰ দেৱতা এটাই দৃষ্টি পৰিব 7 নম্বৰ দৃষ্টি চাওক যে শুক্ৰ দেৱতা যদি বৃষ ৰাশিতে থাকে তাৰমানে নিজৰ ৰাশিতে থাকিব শুক্ৰ দেৱতা নিজৰ ৰাশিতে থাকিব আৰু তেওঁৰ সপ্তম দৃষ্টি পৰিব বৃশ্চিক ৰাশিত সপ্তম ভাৱত লগ্নতে যদি শুক্ৰ দেৱতা থাকে তেনেহ'লে সপ্তম দৃষ্টি বৃশ্চিক ৰাশি সপ্তম ভাৱত পৰিব শাৰীৰিকভাৱে তেনে জাতক যথেষ্টখিনি ধুনীয়া হ'ব আৰু আত্মকেন্দ্ৰিক বল থাকে তেনে জাতকৰ আৰু আত্মিক বলত নিজৰ সদায় বুদ্ধিৰ দ্বাৰা আত্মিক বল কৰিব পাৰে তেওঁ শত্ৰুজয়ী হয় তেনে জাতক আৰু কিন্তু বেমাৰ আজাৰৰ খুব জলদি তেওঁ বেমাৰ আজাৰত পৰি যায় স্ত্ৰী সুখৰ দ্বাৰা পৰিপূৰ্ণ হ'ব আৰু ব্যৱসায় ক্ষেত্ৰত তেনে জাতক সদায় সফল হয় শুক্ৰ দেৱতা যদি মিথুন ৰাশিতে যদি থাকে মিত্ৰ বুধৰ ৰাশিত থাকিব শুক্ৰ দেৱতা আৰু তেওঁৰ সপ্তম দৃষ্টি পৰিব ধনু ৰাশিত ঠিক আছে সপ্তম দৃষ্টি ধনু ৰাশি অষ্টম ভাৱত পৰিব পৰিশ্ৰমৰ দ্বাৰা তেনে জাতকে যথেষ্টখিনি ধন উপাৰ্জন কৰিবলৈ সক্ষম হ'ব শাৰীৰিক সুখ কিন্তু তেনে জাতকৰ কম হ'ব আয়ুষৰ ক্ষেত্ৰতো তেনে জাতকে এডভান্টেজ নাপায় পৈতৃক সম্পত্তিৰ ক্ষেত্ৰতো তেনে জাতকৰ প্ৰব্লেম থাকিব আৰু নিজৰ বুদ্ধিৰ দ্বাৰা তেনে জাতকে শত্ৰু বিজয় হ'বলৈ সক্ষম হয় শত্ৰুক হৰুৱাবলৈ সক্ষম হয় শুক্ৰ দেৱতা যদি কৰ্কট ৰাশিত যদি থাকে থাৰ্ড হাউচত যদি শুক্ৰ দেৱতা থাকে তেওঁৰ সপ্তম দৃষ্টি মকৰ ৰাশিত পৰিব নৱম ভাৱত পৰিব চাওক তেনে জাতকৰ কি হ'ব পৰাক্ৰম বৃদ্ধি হ'ব সৰু ভায়েক ভনীয়েকৰ সুখ হ'ব কিন্তু কেতিয়াবা কি হ'ব মনত কিছুমান কথাই তেওঁক সৰু ভায়েক ভনীয়েকৰ কিছুমান কথাই তেওঁক আঘাত দিব ধৰ্মৰ ক্ষেত্ৰত জাতকে সদায় এডভান্টেজ পাব ভগৱানৰ ক্ষেত্ৰত সদায় এডভান্টেজ পাব তেনে জাতক বহুত চতুৰ হয় পৰিশ্ৰমী হয় যশস্বী হয় আৰু তেনে জাতক বহুত সন্মানিত ব্যক্তি হয় যাৰ বৃষ লগ্নত কৰ্কট ৰাশিত যদি শুক্ৰ দেৱতা থাকে সিংহ ৰাশিত যদি শুক্ৰ দেৱতা থাকে শত্ৰু ৰবিৰ ঘৰত থাকিব শুক্ৰ দেৱতা আৰু সিংহ ৰাশিটো যিহেতু বৃষ লগ্নৰ কাৰণে সুখ সুবিধাৰ ঘৰ আৰু সপ্তম দৃষ্টি পৰিব কৰ্মভাৱত কুম্ভ ৰাশিত চাওক জাতকৰ স্থায়ী সম্পত্তিৰ ক্ষেত্ৰত মাকৰ ক্ষেত্ৰত জাতকে সদায় ডিছএডভান্টেজ পাব আৰু তেওঁ চতুৰ হয় শত্ৰুজয়ী হয় ব্যৱসায়ত যথেষ্টখিনি সফলতা লাভ কৰে তেনে জাতকে মান প্ৰতিষ্ঠা আৰু ৰাজ্যৰ পৰা তেনে জাতকে যথেষ্টখিনি সন্মান পাবলৈও সক্ষম হয় কন্যা ৰাশিত যদি শুক্ৰ দেৱতা থাকে শুক্ৰ দেৱতা কন্যা ৰাশিত নিচ হয় ঠিক আছে আৰু তেওঁৰ সপ্তম দৃষ্টি পৰিব মীন ৰাশিত বৃহস্পতি ৰাশিত থাকিব
চাওক যে জাতক বিদ্যাহীন হ'ব, যিহেতু কন্যা ৰাশিটো পঞ্চম ভাৱ হয় আৰু পঞ্চম ভাৱৰ শুক্ৰ দেৱতা নিজ হয়, জাতক বিদ্যাৰ ক্ষেত্ৰত প্ৰব্লেম থাকিব জাতকৰ, সন্তান হানি হয় তেনে জাতকৰ, কিন্তু চতুৰ হয়, পৰিশ্ৰমৰ দ্বাৰা কিন্তু তেওঁ শত্ৰুৰ পৰা যথেষ্টখিনি এডভান্টেজ ল'বলৈ সক্ষম হয় আৰু আয় যথেষ্টখিনি ভাল হয় তেনে জাতকৰ, কিন্তু জাতকে যথেষ্টখিনি চিন্তাত থাকে আৰু অসন্তুষ্ট হৈ থাকে যিকোনো কামত, শাৰীৰিক সৌন্দৰ্যতাও তেনে জাতক বা জাতিকাৰ কম হয়। তুলা ৰাশিত যদি শুক্ৰ দেৱতা থাকে, তুলা ৰাশিত শুক্ৰ দেৱতা যদি থাকে, চাওক নিজৰ ৰাশিতে থাকিব, নিজৰ মূল ত্ৰিকোণ ৰাশিত থাকিব। তুলা ৰাশিটো হ'ল 6 নম্বৰ ভাৱ আৰু তেওঁৰ সপ্তম দৃষ্টি পৰিব মেঘ ৰাশিত। শাৰীৰিক ৰূপত মানে শাৰীৰিকভাৱে তেনে জাতক যথেষ্টখিনি সবল শক্তিবান হয়, চতুৰ হয় তেনে জাতক, শত্ৰুজয়ী হয়, কিন্তু তেনে জাতক সৌন্দৰ্যতা অলপ কম থাকে, মাকৰ সুখ থাকে তেনে জাতকৰ তাত, কিন্তু যদি ফৰেনৰ লগত বিদেশৰ লগত যদি কিবা কাম কাজ কৰে তেনেহ'লে জাতকে তাৰ পৰা যথেষ্টখিনি লাভ কৰিবলৈ সক্ষম হয়, কিন্তু জাতকৰ ব্যয় লাগাতকৈ বেছি হ'ব আৰু প্ৰাপ্তিৰ ক্ষেত্ৰত আৰু কাজিয়া পেচালৰ ক্ষেত্ৰত জাতকে সদায় ফচি থাকিবলগীয়া হয়। শুক্ৰ দেৱতা যদি বৃশ্চিক ৰাশিত যদি থাকে, মংগলৰ ৰাশিত থাকিব শুক্ৰ দেৱতা আৰু সপ্তম, যিহেতু বৃশ্চিক ৰাশিটো সপ্তম ভাৱ হয় আৰু শুক্ৰ দেৱতাৰ দৃষ্টি পৰিব বৃষ ৰাশিত, নিজৰ ঘৰতে দৃষ্টি পৰিব শুক্ৰ দেৱতাৰ। চাওক ইয়াতে কি হ'ব, স্ত্ৰী পক্ষৰ পৰা তেনে জাতক বা জাতিকাই সদায় কষ্ট পাব। ব্যৱসায়ৰ ক্ষেত্ৰত জাতকে যথেষ্টখিনি পৰিশ্ৰমৰ দ্বাৰাহে সফলতা লাভ কৰিবলৈ সক্ষম হ'ব আৰু ব্যৱহাৰিক বা কাৰ্যকুশলতা বা দুৰ্বল আৰু ৰোগ বিকাৰগ্ৰস্ত হোৱা দেখা পোৱা যায় তেনে জাতক বা জাতিকাৰ, যি জাতকৰ বৃশ্চিক ৰাশিত শুক্ৰ থাকে। ধনু ৰাশিত যদি শুক্ৰ দেৱতা থাকে, ঠিক আছে, অষ্টম ভাৱত যেতিয়া শুক্ৰ দেৱতা থাকিব, তেওঁৰ সপ্তম দৃষ্টি দ্বিতীয় ভাৱত পৰিব, মিথুন ৰাশিত পৰিব। চাওক তেনে জাতক বা জাতিৰ শাৰীৰিক সৌন্দৰ্যতা অলপমান কম থাকিব, ৰোগৰ দ্বাৰা জাতকে আক্ৰান্ত হৈ থাকিব, কিন্তু তেনে জাতক দীৰ্ঘায়ু হ'ব, পৈতৃক সম্পত্তি লাভ হয় তেনে জাতকৰ আৰু গুপ্তভাৱে নিজৰ চতুৰতাৰে কঠোৰ পৰিশ্ৰম কৰি তেওঁ যথেষ্টখিনি ধন অৰ্জন কৰিবলৈ সক্ষম হয়, যাৰ ধনু ৰাশিত শুক্ৰ দেৱতা থাকে বৃষ লগ্নত, আৰু কিন্তু শত্ৰুৰ পৰা তেনে জাতকে কষ্ট পায় আৰু পেটৰ প্ৰব্লেম তেনে জাতকৰ থাকে। মকৰ ৰাশিত যদি শুক্ৰ দেৱতা যদি থাকে, নৱম ভাৱত যদি শুক্ৰ দেৱতা থাকে আৰু তেওঁৰ সপ্তম দৃষ্টি পৰিব কৰ্কট ৰাশিত, চাওক মিত্ৰ শনি ৰাশিত থাকিব শুক্ৰ দেৱতা আৰু কি হ'ব, তেনে জাতকৰ কি হয়, শত্ৰুজয়ী হয় তেনে জাতক, শাৰীৰিক শ্ৰমৰ দ্বাৰা ভাগ্য উন্নতি কৰিবলৈও তেওঁলোকে সক্ষম হয়, সুন্দৰ হয় আৰু কিন্তু বেমাৰ আজাৰৰ দ্বাৰা তেওঁ আৱৰি থাকে, বেমাৰ আজাৰ থাকে তেনে জাতকৰ আৰু তেনে জাতকৰ পৰাক্ৰম লাগাতকৈ বেছি বৃদ্ধি হোৱা দেখা পোৱা যায়। কুম্ভ ৰাশিত যদি শুক্ৰ দেৱতা যদি থাকে, দশম ভাৱত শুক্ৰ দেৱতা যদি থাকে, তেওঁৰ সপ্তম দৃষ্টি পৰিব সিংহ ৰাশিত, চতুৰ্থ ভাৱত সুখ সুবিধাকৰত পৰিব সপ্তম দৃষ্টি। চাওক পিতাকৰ লগত মনৰ অমিল থাকিব, কেতিয়াবা পিতাকৰ কথাত তেনে জাতকে প্ৰব্লেম পাব আৰু চৰকাৰৰ পৰা ৰাজ্যৰ পৰা তেনে জাতকে বাধা বিঘিনি পায়, ব্যৱসায়ত বাধা বিঘিনি থাকিব তেনে জাতকৰ আৰু ঘৰ বাৰী ভূমি আদিৰ ক্ষেত্ৰত তেনে জাতকে যথেষ্টখিনি কষ্টৰ দ্বাৰাহে সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব আৰু যাৰ কুম্ভ ৰাশিত শুক্ৰ দেৱতা থাকে বৃষ লগ্নত, তেনে জাতক যথেষ্টখিনি অহংকাৰী হয়। শুক্ৰ দেৱতা যদি মীন ৰাশিত যদি থাকে, একাদশ ভাৱত যদি শুক্ৰ দেৱতা মীন ৰাশিত থাকে আৰু সপ্তম দৃষ্টি পৰিব পঞ্চম ভাৱত, সপ্তম দৃষ্টি পঞ্চম ভাৱত পৰিব তুলা ৰাশিত। চাওক তেনে জাতক বা জাতিকা সুন্দৰ হয়, কিন্তু বেমাৰ আজাৰ থাকে তেনে জাতকৰ, ৰোগী হয় তেনে জাতক, পৰিশ্ৰমৰ দ্বাৰা আয় লাভ হ'ব তেনে জাতকৰ, শত্ৰুপক্ষৰ পৰা তেনে জাতকৰ লাভ হ'ব, সন্তান পক্ষ
কিন্তু তেওঁলোক সন্তানৰ ক্ষেত্ৰত প্ৰব্লেম আহিব, ডিসএডভান্টেজ আহিব, বিদ্যাৰ ক্ষেত্ৰত তেওঁলোকে অলপ অন্যমনস্ক হ'ব, যাৰ ফলত জাতকে যথেষ্টখিনি প্ৰব্লেম পাব। মেঘ ৰাশিত যদি শুক্ৰ দেৱতা থাকে, 12 নম্বৰ ভাৱত যদি শুক্ৰ দেৱতা থাকে, তেওঁৰ সপ্তম দৃষ্টি পৰিব তুলা ৰাশিত। ঠিক আছে, সপ্তম দৃষ্টি তুলা ৰাশিত পৰিব। ক্ষমা কৰিব, আগতো মই তুলা ৰাশি কৈছিলোঁ, তুলা নহয়, কন্যা হয়। মেঘ ৰাশিত যদি শুক্ৰ দেৱতা থাকে, শুক্ৰ দেৱতাৰ সপ্তম দৃষ্টি তুলা ৰাশিত পৰিব। যদি তেনে জাতক বা জাতিকাই বিদেশৰ লগত কিবা সম্বন্ধ ৰাখে, বিদেশৰ পৰা যথেষ্টখিনি লাভৱান হ'ব তেনে জাতক। বিয়াই লাগাতকৈ বেছি হ'ব, কাৰণ কিয় 12 নম্বৰ ঘৰৰ পৰা আমি বিয়াইটোও চাওঁ, বিয়াই বেছি হ'ব। তেনে জাতক দুৰ্বল হয়, পৰিশ্ৰমী, যথেষ্ট পৰিশ্ৰমী হ'ব, চতুৰ হ'ব, আৰু টকা পইচা ইনকাম কৰিবৰ কাৰণে তেনে জাতকৰ যথেষ্টখিনি কৌশল থাকিব, আৰু শত্ৰুৰ দ্বাৰা তেনে জাতক যথেষ্টখিনি পীড়িত অৱস্থাত থাকিব। শত্ৰুৱে তেনে জাতকক ডিষ্টাৰ্ব দিয়ে। আজি আমি শুক্ৰ দেৱতাৰ বৃষ লগ্নত গোটেই এটা ভাৱত কেনে ৰিজাল্ট দিলে তাৰ ওপৰত আলোচনা কৰিলোঁ। আজি আমি বৃষ লগ্নত শুক্ৰ দেৱতাৰ 12টা ভাৱৰ ওপৰত আলোচনা কৰিলোঁ। আপোনালোকেও আপোনালোকৰ এইবোৰ ফৰ্মুলা আপোনালোকৰ কুস্তিত এপ্লাই কৰক, চাব খুব ভাল ৰিজাল্ট আহে। আপোনালোকে নিজৰ কুস্তিখনটো ভাল কৰিব পাৰিব। যদি আপোনালোকৰ ঘৰত অন্য ব্যক্তি আছে, তেওঁলোকৰো এটা শুদ্ধ পৰামৰ্শ দিব পাৰিব। এনেকৈ আশা কৰোঁ এই ভিডিঅ'ৰ পৰা আপোনালোকে অলপ হ'লেও এষ্ট্ৰলজি সম্বন্ধে কিবা এটা বুজি পাইছে। মোৰ ভিডিঅ' যদি চাই ভাল লাগে, তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।